আপোনালোকক জনাবলৈ পাই মই দুঃখিত যে বেহাৰবাৰী আউটপোষ্টৰ অভিনেতা ফেল বসুমতাৰীক আৰু আপোনালোকে দেখিবলৈ নাপায়। দৰ্শকৰ হাঁহিৰ খোৰাক যোগাই থকা অভিনেতাজনে নিজেই ক'লে তেওঁ কিয় বেহাৰবাৰী আউটপোষ্টত অভিনয় নকৰে চিৰদিনৰ বাবে। গতিকে আহকচোন মূল কাৰণটো আমি জানি লওঁ। যোৱা দুদিনমান আগতে তেওঁ নিজৰ ইউটিউব চেনেলটোত পোষ্ট এটা লিখি নিজৰ মনোভাৱ এনেদৰে ব্যক্ত কৰিছিল। তেখেতে দুটাকৈ পোষ্ট লিখিছিল। প্ৰথম পোষ্টটোৰ যোগেদি তেওঁ ষ্টৰি কৈছিল আৰু তেওঁ কৈছে যে বেহাৰবাৰী আউটপোষ্টত মই অনিৰ্দিষ্ট কাললৈ নাথাকিম, কাৰণ মই অহা মাহত মুম্বাইলৈ মিউজিক প্ৰডাকশ্যনৰ এটা কোৰ্চ শিকিবলৈ যাম আৰু সেইকাৰণে তেখেতে প্ৰথম পোষ্টটোৰ যোগেদি ষ্টৰি কৈছে। এতিয়া মই ক'ম আপোনালোকক দ্বিতীয় পোষ্টটোৰ বিষয়ে। মই কৈছিলোঁ যে আপোনালোকক যে তেখেতে দুটা পোষ্ট কৰিছিলে ইউটিউব চেনেলটোৰ জৰিয়তে আৰু তেখেতৰ দ্বিতীয় পোষ্টটো হৈছে এনেধৰণৰ। দ্বিতীয় পোষ্টটোৰ যোগেদি তেখেতে বেহাৰবাৰী আউটপোষ্টত অনিৰ্দিষ্ট কাললৈ নথকাৰ মূল কাৰণটো মানে আচল কাৰণটো তেখেতে ব্যক্ত কৰিছে। গতিকে আমি আহকচোন আচল কাৰণটো জানো। তেখেতে লিখিছে যে বেহাৰবাৰী আউটপোষ্টত মই যে পইচা পাওঁ এজন ৰাজমিস্ত্ৰী ইয়াতকৈ বেছি পায়, মই অহাৰ সেইটো বিশেষ কাৰণ। গতিকে আপোনালোকে গম পালে তেখেতে পইচা কম পোৱাৰ বাবে বেহাৰবাৰী আউটপোষ্ট ধাৰাবাহিকখন এৰি দিছে। গতিকে চ' ফ্ৰেণ্ডছ, আপোনালোকে নিজৰ মনোভাৱবিলাক জনাব আপোনালোকে বাৰু এই বিষয়ত কি বুলি ভাবে। অৱশ্যে এইটো সত্য যে অতি কম টকাত আজিকালি পৰিয়াল পোহপাল দিবলৈ অসুবিধা হয়। চ' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে প্লিজ লাইক কমেণ্ট কৰি দিব আৰু যদি ভাল লাগিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব বন্ধু বান্ধৱীসকলৰ মাজত। আৰু যদিহে মোৰ চেনেলৰ প্ৰথম তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিলে নাপাহৰিব যাতে আহিবলগীয়া নতুন ভিডিঅ'বিলাকৰ নটিফিকেশ্যন সোনকালে পায়। গতিকে আজিৰ ভিডিঅ'টোৰ পৰা মই বিদায় ললোঁ। বাই বাই।